Hello everyone. সকলোকে স্বাগতম জনালো স্যামছ ৱৰ্ল্ডৰ আন এটি ভিডিঅ'লৈ। আশা কৰোঁ সকলোৱে ভালে আছে আৰু মোৰ ভিডিঅ' চাই আছে। কেইদিনমান আগত মই মোৰ গাপি ফিছেছৰ কাৰণে বনাইছিলোঁ এটা মিনি পণ্ড। Have a look. এইটো আছিল মোৰ গাপিজৰ পুৰণা ঘৰ যিটো মই এতিয়া খালী কৰি ৰাখিছোঁ কাৰণ কণ্টেইনাৰটো ক'লা হোৱাৰ বাবে মাছখিনিক বিচাৰিবলৈ অলপ টান হৈ পৰিছিল। এমৰাল্ড চিংগোনিয়াম প্লেণ্টটো আৰু দুটামান কণ্টেইনাৰ্ছ আৰু ডেকৰেটিভছ এৰি বাকী গোটেইখিনি বস্তু মই শ্বিফ্ট কৰিম এতিয়া নতুন ঘৰলৈ। আৰু হঠাতে মাছখিনি পণ্ডটোৰ পৰা নাইকিয়া হৈ যোৱাৰ বাবে এইফালে চলি আছে এখন মিটিং। বৰ্তমানৰ কাৰণে বাকেটটোত মাছখিনিৰ সৈতে প্লেন্সখিনিও ৰাখি থৈছোঁ যাতে এটা কভাৰ থাকক আৰু মাছখিনি হঠাৎ শ্বিফ্ট কৰাৰ বাবে ষ্ট্ৰেছত গুচি নাযাওক। আৰু এইটো হ'ল মোৰ নতুন কণ্টেইনাৰ যিটো টুকটুক সৰু থাকোঁতে তাৰ বিচনা আছিল। আৰু এইবাৰৰ ফিছ পণ্ডটো ৰাখিম একেবাৰে খিৰিকীৰ ওচৰত য'ৰ পৰা ৰ'দ পৰি থাকিব আৰু যিটো মোৰ মিনি পণ্ডৰ প্লেন্সৰ কাৰণে বহুত দৰকাৰী। ভিডিঅ'টো চাই নিশ্চয় গম পাইছে যে আজি মই শ্বিফ্ট কৰি আছোঁ মোৰ গাপি ফিছেছক এটা নতুন পণ্ডলৈ। What? What's the meaning of this? Because এইটো কণ্টেইনাৰৰ ভলিউমটো আগৰ পণ্ডটোতকৈ অলপ কম যদিও গাপিজৰ কাৰণে সাঁতুৰিবৰ কাৰণে ছাৰ্ফেচ বেছি আৰু চবতকৈ ইম্পৰ্টেণ্ট কথা হ'ল যে কণ্টেইনাৰটো বগা আৰু মোৰ কাৰণে মাছখিনিক পানীত বিচাৰিবলৈ সহজ হ'ব। মই সদায় বিশ্বাস কৰোঁ যে মানুহে চবতকৈ বেছি নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা শিকে আৰু আগৰ গাপি পণ্ডটোৰ পৰা মই এইটো শিকিলোঁ যে গাপিক সাঁতুৰিবলৈ যিমান জেগা লাগে তাতকৈ বেছি জেগা লাগে লুকাবলৈ। বিকজ গাপিজ আৰ প্ৰে স্পিচিজ ইন দ্য ৱাইল্ড। আৰু সেইকাৰণে এবাৰ মই বেছিকৈ প্লেন্স আৰু হাইডিং স্পটছ এড কৰি আছোঁ মোৰ নতুন গাপি পণ্ডত। ঠাণ্ডা দিনত গাপিজক বচাই ৰখাটো অলপ টান হৈ পৰে কিন্তু গৰম দিনত গাপিজৰ ছাৰ্ভাইভেল ৰেটছ বেছি আৰু এইটো সময়ত ফিমেল গাপিজে বেছিকৈ পোৱালিও দিয়ে। সেইকাৰণে সপ্তাহৰ মূৰে মূৰে পণ্ডৰ আধা পৰিমাণৰ পানী অন্য চাফা পানীৰ সৈতে সলনি কৰাটো বহুত দৰকাৰী কাৰণ আমি কোনো প্ৰকাৰৰ ফিল্টাৰ্ছ লগোৱা নাই আৰু ফিল্ট্ৰেশ্যনৰ কাৰণে আমি অকল প্লেন্সৰ ওপৰত নিৰ্ভৰ। আৰু সেইকাৰণে মই ইয়াত আধা পুৰণা পণ্ডৰ পানী আৰু আধা নতুন চাফা পানী মিলাইছোঁ যাতে মাছে কোনো ধৰণৰ এটা ডাঙৰ পৰিৱৰ্তন অনুভৱ নকৰক যিটো মাছৰ কাৰণে ষ্ট্ৰেছফুল হ'ব পাৰে। কাভাৰৰ কাৰণে মই ব্যৱহাৰ কৰি আছোঁ কালচাৰ কৰি ৰখা ডাকবিটছ আৰু মাদাৰ অফ 1000 বেবিজৰ কিছুমান পোৱালি। আৰু এইকেইটা হ'ল মাছৰ কম্পেনিয়নছ যোনে সময়ে সময়ে পণ্ডত এলগি গ্ৰ'থ হ'লে চাফা কৰি থাকিব। কণ্টেইনাৰৰ ৰংটো কিমান দৰকাৰী এইখিনিতে গম পায় কাৰণ এইবাৰ প্লেন্স আৰু হাইডিং স্পটছখিনি পানীৰ ওপৰেদি ধুনীয়াকৈ দেখা পোৱা হৈ আছে আৰু লগতে মাছখিনিও। নহ'লে ক'লা কণ্টেইনাৰটোত অকল ৰেমশ্বন স্নেলছকেইটাহে দেখা পোৱা হৈ আছিল। চ' নেক্সট টাইম হয়তো পণ্ডটোত থ'বলৈ ৰঙা মাছে চাকে আনিব লাগিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আকৌ লগ পাম স্যামছ ৱৰ্ল্ডৰ আন এটি ব্লগত।